হয় ইভা মোহন ভাগৱতৰ আজি মাজুলীৰ তিনিদিনীয়া কাৰ্যসূচীৰ অন্ত পৰিব কিন্তু তিনিদিনীয়া কাৰ্যসূচীৰ আজিৰ যি কাৰ্যসূচী আছে সেই কাৰ্যসূচী অনুসৰি তেওঁ আউনীআটী সত্ৰত খন্তেক সময়ৰ পিছতে ইয়াত উপস্থিত হ'ব আৰু আউনীআটী সত্ৰত উপস্থিত হোৱাৰ পিছতে তেওঁ এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব মূল কথাটো হৈছে যে মোহন ভাগৱতৰ মাজুলীলৈ আগমন বা ইয়াত মাজুলীৰ যিসকল সত্ৰাধিকাৰ আছে তেখেতসকলৰ লগত আলোচনাত মিলিত হোৱাৰ মূল কাৰণেই হৈছে যে ইয়াত খ্ৰীষ্টান ধৰ্মৰ যি প্ৰভাৱ পৰিছে বিশেষকৈ বৰদিনৰ সময়ছোৱাত দেখা পোৱা গৈছিল যে কেনেধৰণে মাজুলীৰ সত্ৰীয়া সংস্কৃতিৰ পৰম্পৰা অক্ষুণ্ণ থকা সেই মাজুলীৰ ঠাইত খ্ৰীষ্টানৰ যেনে খ্ৰীষ্টান ধৰ্মৰ যি পৰোভয় ঘটিছে তাক লৈ বিশদভাৱে আলোচনা কৰা হৈছে বুলি ইতিমধ্যে আমি খবৰ লাভ কৰিছোঁ আৰু বিশেষভাৱে মোহন ভাগৱতৰ এই মাজুলী ভ্ৰমণ কাৰ্যসূচীয়ে বিশেষভাৱে তাৎপৰ্য বহন কৰিছে আৰু খন্তেক সময়ৰ পিছতেই আউনীআটী সত্ৰত তেখেত উপস্থিত হ'ব আৰু ইতিমধ্যেই আমি কৈছোঁ যে মোহন ভাগৱতক আদৰিবৰ বাবে এই আউনীআটী সত্ৰত ইতিমধ্যেই প্ৰস্তুতি চলিছে আৰু ইয়াত সত্ৰীয়া সংস্কৃতিৰো কিছু তেওঁ প্ৰত্যক্ষ কৰিব বা তেওঁ ইয়াত সত্ৰীয়া সংস্কৃতিৰ কিছু যি সত্ৰীয়া সংস্কৃতি আছে সেই সত্ৰীয়া সংস্কৃতি তেওঁ ইয়াতে প্ৰদৰ্শন কৰিব তাৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ হৈছে আৰু ইয়াত কিন্তু যিসকল ভক্ত ইয়ালৈ দৈনিক ইয়ালৈ অহা যোৱা কৰে তেওঁলোকৰ বাবে কিছু নীতি নিৰ্ধাৰণ কৰি দিয়া হৈছে যে ইয়াত বেছি সময় ইয়াত থাকিব নোৱাৰিব কাৰণ ইয়ালৈ মোহন ভাগৱত আহিব আৰু তেওঁ এই আউনীআটী সত্ৰ দৰ্শন কৰি ইয়াৰ যি সত্ৰাধিকাৰসকলৰ সৈতে তেওঁলোকে আলোচনাত মিলিত হ'ব আৰু চাৰিওফালৰ যদি পৰিৱেশটো চাই তেতিয়াহ'লে কিন্তু ইয়াত প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে বুলি আমি ক'ব পাৰিম আমি অকণমান কথা পতাৰ যত্ন কৰিম কেনেদৰে তেওঁক আদৰা হ'ব বা কি কি কাৰ্যসূচী ইয়াত আছে মই অকণমান কথা পতাৰ যত্ন কৰিম কেনেদৰে আদৰা হ'ব বা কি কি কাৰ্যসূচী ইয়াতে থাকিব আজি আউনীআটী সত্ৰলৈ আমি মোহন ভাগৱত দেৱক আমি স্বাগতম জনাইছোঁ তেখেতে 10টামান বজাত আমাৰ আউনীআটী সত্ৰত পাবহি এতিয়া পূৰ্ণগতিত প্ৰস্তুতি চলি আছে আৰু আমাৰ প্ৰথম সত্ৰৰ যেতিয়া গেটটো আমাৰ ৰাং পদাৰ্পণ কৰিব তেতিয়া আমাৰ গায়ন বায়নেৰে তেখেতক আদৰা হ'ব আৰু তাৰ অলপ অহাৰ পিছতে আমাৰ ৰাঙলী চোৱা আগমুহূৰ্তত আমাৰ মংগলাচৰণ গোৱা হ'ব মংগলাচৰণে তেখেতক স্বাগতম জনাব আৰু লগতে আমাৰ সত্ৰাধিকাৰ প্ৰথম হৰিমন্দিৰত যাব নামঘৰৰ মণিকূটত যাব মণিকূটত গৈ তেখেতে পূজাত অংশগ্ৰহণ কৰিব তাত কিছু পৰ পূজাত অংশগ্ৰহণ কৰাৰ পিছতে আমাৰ সত্ৰাধিকাৰ বাসগৃহলৈ যাব তেখেতক তাতে সত্ৰাধিকাৰ সৈতে কিছু বাৰ্তালাপ হ'ব আৰু লগতে তাতে ভোজনৰ ব্যৱস্থা কৰিছে ভোজন গ্ৰহণ কৰি আৰু কিছু সামগ্ৰিক পৰিস্থিতিৰ বিষয়ে কিছু কথা প্ৰভুৰ লগত আলোচনা হ'ব তাৰ পৰৱৰ্তী সময়ত আমাৰ আউনীআটী সত্ৰৰ যি ঐতিহ্যপূৰ্ণ সংগ্ৰহালয়টো আছে সংগ্ৰহালয়টো তেখেতে দৰ্শন কৰি পুনৰ তেখেতে কমলাবাৰীলৈ ঘূৰি যাব কালিও দেখিছোঁ বহু সত্ৰাধিকাৰৰ সৈতে তেওঁ বাৰ্তালাপ কৰিছে বা কেনেধৰণৰ বিষয়বিলাক আলোচনা হৈছে কিবা জানিব সাম্প্ৰতিক সময়ত আমাৰ সত্ৰানুষ্ঠানসমূহৰ যিখিনি লক্ষ্য আৰু উদ্দেশ্য কেনে হ'ব লাগে সত্ৰসমূহে যি নিয়ন্ত্ৰণ গতিত ধাৰাবাহিকতা সত্ৰৰ আৰু ৰাইজৰ মাজত যি সমন্বয় সেই সমন্বয় যি সুন্দৰৰূপে অটুট ৰাখিছে সেই অটুট যাতে পৰৱৰ্তী সময়লৈও ৰাখে তাৰ বাবে আহ্বান জনাইছে আমাৰ যি সনাতনীৰ যি বৈষ্ণৱ পৰম্পৰা আছে পৰম্পৰাই যাতে বিশ্বৰ বুকুত জিলিকি থাকিব পাৰে তাৰ কাৰণে তেখেতে সত্ৰাধিকাৰ প্ৰভুসকলৰ লগত কেনেধৰণে আমি কাম কৰিলে আমাৰ উপকৃত হ'ব সেইধৰণে কিছু বাৰ্তালাপ কৰিছিলে আজিও নিশ্চয় তেনেকুৱা ধৰণে বাৰ্তালাপ সত্ৰাধিকাৰ প্ৰভুৰ লগত কৰিব আৰু কিছু অন্তৰংগ বাৰ্তালাপ কৰিব ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া হৈছে আজিৰ দিনটোত মোহন ভাগৱতৰ আউনীআটী সত্ৰৰ যি প্ৰৱেশৰ পিছতে যি কাৰ্যসূচী আছে সেই কাৰ্যসূচী তেওঁ অংশগ্ৰহণ কৰিব আৰু তাৰপিছতেই বিয়লি ভাগলৈ গড়মূৰৰ এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব আৰু ৰাজহুৱা সভাত অংশগ্ৰহণ কৰি তাত উপস্থিত হোৱা ৰাইজক সম্বোধন কৰি তেওঁ ভাষণ প্ৰদান কৰিব হয় অনিল পৱন আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ